আসসালামু আলাইকুম মই পোনপ্ৰথমেই স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল হেপী মাইণ্ড 143 আৰু মই এইখিনিতে মই জনাবলৈ বিচাৰি আছোঁ মানে মই আজি মোৰ ভিডিঅ'টো বনোৱাৰ উদ্দেশ্যটো হ'ল মই এজন গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আইডলৰ এজন লাৰ্ণাৰ হয় 2019-20 যিটো ছেশ্যন আছিল বেটছ আছিল সেই বেটছৰ আমি ষ্টুডেণ্ট ইয়াৰ পিছত আৰু নতুনকৈ আৰু ফ্ৰেছ এডমিশ্যন গুৱাহাটী ইউনিভাৰ্চিটি দিয়া নাই আমি লাষ্ট বেটছ আৰু আমি দেখা পাইছোঁ 2015-16 বেটছৰ ষ্টুডেণ্ট বা লাৰ্ণাৰ্ছ এতিয়ালৈকে দুখ যাতনাত ভুগি আছে কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো আইডলৰ কৰ্তৃপক্ষ সিহঁতৰ যি এটা মানে কেনেধৰণৰ বা সিহঁতৰ নিয়ম নীতি মই নাজানো কিন্তু সিহঁতে মাৰ্কছ নিদিয়ে যেনেকৈ লিখক সিহঁত মানে বেছিকৈ লিখিলেও মাৰ্কছ নিদিয়ে এনেকৈ বহুতো ছাত্ৰক এতিয়াও মানে দুৰ্ভোগ মানে ভুগিবলগীয়া হৈছে আৰু এটা কথা হ'ল বৰ্তমান যি বানৰ পৰিস্থিতি এনেকৈ লাহে লাহে পৰীক্ষাটো পিছুৱাই আছে এদিন দুদিন তিনিদিন এনেকৈ পিছুৱাই পৰীক্ষাটো একেবাৰে লৈ গৈ আছে একেবাৰে বছৰৰ শেষত লৈ যাব গতিকে আমাৰ কেনেকৈ কমপ্লিট হ'ব আমি হাজাৰ ষ্টুডেণ্ট এনেকৈ আমাৰ পৰীক্ষাবিলাক পষ্টপ'ন কৰি থাকিলে আমাৰ বহুত ক্ষতি হৈ যাব মই গুৱাহাটী কৰ্তৃপক্ষ বা আইডলৰ কৰ্তৃপক্ষক মই অনুৰোধ জনাইছোঁ যাতে অতি সোনকালে বৰ্তমান যিটো পৰিস্থিতি বানৰ পৰিস্থিতি ইয়ালৈ লক্ষ্য কৰি পৰীক্ষা পষ্টপ'ন নকৰাকৈ এছাইনমেণ্ট বেছ বা অনলাইন যোগে পৰীক্ষাটো ল'ব লাগে নহ'লে প্ৰত্যেক দিনাই লওক কথা নাই কিন্তু বানপানী অলপ কমিছিল কমাৰ পিছত পানী আকৌ বাঢ়ি আছে দ্ৰুত গতিত পানী বাঢ়ি আছে কিন্তু পৰীক্ষাটো কেনেকৈ ল'ব মোৰ কথা হ'ল অহা ৰবিবাৰ 3 জুলাইত যিটো পৰীক্ষা আছিল 3 জুলাইত সেইটো পৰীক্ষা লোৱাটো সম্ভৱপৰ নহয় কাৰণ বহুতৰে ঘৰত পানী আছে বিশেষকৈ আমাৰ ঘৰত চাৰিওফালে পানী ঘৰত নাই যদিও চাৰিওফালে পানী আমি কেনেকৈ যাম গতিকে এনেকুৱা দুৰ্ভগীয়া ছাত্ৰ ছাত্ৰী বহুতো আছে গতিকে মই সকলোকে আহ্বান জনাইছোঁ যাতে সকলোৱে মোৰ এই ভিডিঅ'লৈ সহায় সহযোগিতা কৰে আৰু পৰীক্ষাটো অতি সোনকালে অনলাইন যোগে পাতিব লাগে মই ইয়ালৈ আবেদন জনাওঁ যাতে পৰীক্ষাটো আমি ভালভাৱে দিব পাৰোঁ আৰু আশীৰ্বাদ কৰিছোঁ সকলোৰে কাৰণে যাতে সকলো যাতে আইডলৰ পৰা পাছ কৰি ওলাই যাব পাৰে নহ'লে এনেকৈ পষ্টপ'ন কৰি থাকিলে আইডলৰ পৰা কেতিয়াও পাছ কৰি ওলাই যাব নোৱাৰিব গতিকে গুৱাহাটী ইউনিভাৰ্চিটিৰ বিশেষকৈ আইডলৰ কৰ্তৃপক্ষৰ যি ধেমেলীয়া ৰূপ ধাৰণ কৰিছে সেই ৰূপত আমি আমাৰ মানে বিশেষকৈ আমাৰ প্ৰতিঘাতত হোৱাটোৱে বেছি সম্ভৱ আমি দেখি আছোঁ আৰু কি গতিকে আমি পৰীক্ষা পিছুৱাটো আশা নকৰোঁ গতিকে আমি আহ্বান জনাইছোঁ পৰীক্ষাটো হৈ যাব লাগে এছাইন বেছিত নহ'লে অনলাইন যোগে পৰীক্ষাটো হৈ যাব লাগে গতিকে এইখিনি কৈ মই এইখিনি কৈ সামৰিছোঁ ধন্যবাদ